পুত্ৰই হৰিয়া চুৰ কৰাৰ অভিযোগ পিতৃৰ। আৰক্ষী চকীত গৈ পুত্ৰৰ বিৰুদ্ধে এজাহাৰ দাখিল। পিতৃৰ এজাহাৰৰ ভিত্তিতেই আৰক্ষী থানাত উপস্থিত পুত্ৰ। এই ঘটনা দতৰাৰ। পিতৃয়ে নিজ পুত্ৰৰ বিৰুদ্ধে চুৰিৰ গোচৰ ৰুজু কৰাৰ ঘটনা সংঘটিত হৈছে দতৰাত। পিতৃয়ে পুত্ৰৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰাৰ পাছতেই পুত্ৰক আৰক্ষী চকীত উপস্থিত হ'বলৈ নিৰ্দেশ দিয়াত আজি পুৱাৰ ভাগত নিজ পত্নীৰ সৈতে গৈ আৰক্ষী চকীত উপস্থিত হ'ল যুৱকজন। আৰক্ষী চকীত উপস্থিত হোৱাৰ পাছতেই নিজ পিতৃৰ বিৰুদ্ধে আকৌ পুত্ৰৰ আন এক ভয়ংকৰ অভিযোগ। আজি পৰা এমাহ আগত মই ঘৰত নথকা অৱস্থাত মোৰ দেউতাই মোৰ মিছেছক ব্লেডেৰে প্ৰাণী মৰা মানে চেষ্টাৰে ডিঙিত আৰু পিঠিত হাতত ব্লেডেৰে আঘাত কৰে। এছ পি অফিচত যেতিয়া জনালোঁ তেতিয়া এছ পি অফিচত জনোৱাৰ দিনাখনে মোৰ দেউতাক এৰেষ্ট কৰে। তাৰপিছত মোৰ দেউতাই কোৰ্টৰ পৰা বেল লয়, বেল লৈ পিনে আহিল, যোৱাকালি আহিল চাগে। অহাৰ পিছত কি কৰিলে, আমি মানে যেতিয়া মিছেছক এনেকুৱা কৰিলে, মিছেছে ক'লে যে মই ঘৰত নাথাকোঁ। মিছেছে ঘৰত নাথাকোঁ বুলি কৈ পিনে মিছেছে ক'লে যে আমি এটা ভাড়া ৰুম লওঁ, যি নহওক কাম কৰি কিনে আমি খাই থাকিব পাৰিম। তাৰপিছত মোৰ দেউতাই আজি নে কালি আমি কেতিয়া কেছটো দিছে গম নাপাওঁ, কেছটো দিছে কি আমি দেউতাৰ পৰা মানে সা সম্পত্তি চোৰ কৰিছোঁ। প্ৰায় একমাহ পূৰ্বেই পিতৃয়ে বোৱাৰীক ব্লেডেৰে আক্ৰমণ কৰাৰ চেষ্টা কৰাৰ অভিযোগ উত্থাপিত হ'ল পিতৃৰ বিৰুদ্ধে। দেউতা সি আৰু ভোক লাগিছে, নেষ্টা মানিব গ'লোঁ। আনি যেনে মই ক'লোঁ দেউতা ৱাকাৰখন আৰু নেষ্টা মাহ দিবচোন, কত যদি মুনি টিভি ৰুমত আছে যা কৈ কিনে মই এনেকৈ গ'লোঁ। যাই কিনে মোৰ পিছপিনৰ পৰা বিলেটেদি কাটিছে, সৌ দেউতাই কাটিছে মোক। হ'ল হ'লে ফাৰ্ষ্টতে ফেই কৰিছে, পিঠিত কাটিছে, কাটাৰ লগে লগে মই যেতিয়া ঘূৰি ইখনত কাটা গৈছে গলত সেই কৰোঁতে মই মিছে নকওঁ, মই মিছেৰত ঠেলা মাৰি দিছিলোঁ। মই গুৰি এটাও মাৰি দিছোঁ, যেতিয়া মোক সেই কৰিব লাগে গুৰি এটা মাৰি দিছোঁ, দি কিনে মই তাৰ পৰা ৰাস্তালৈকে মই দৌৰিছোঁ। কালি জামিন পোৱাৰ পিছত আজি আহিছে, আহি কিনে মই ঘৰত আছিলোঁ শুৱালকুছিত, গোটাই পুলিচ গৈছে। যাই কিনে কৈছে কি মই বোলে ঘৰৰ চব বস্তু লৈ আহিছোঁ, সৰিয়হ লৈ আহিছোঁ, তাৰপিছত বিচনা লৈ আহিছোঁ, তুলি লৈ আহিছোঁ, চিলিং কি কি আনিছোঁ ওলাই দিব দিছে। মই মোৰ ৰুমৰ বস্তুখিনি মই বেলেগো অনা নাই, মই চিলিণ্ডাৰ আনিছোঁ, মোৰ তুলিখন আনিছোঁ। পিতৃ ধৰ্মেশ্বৰ কলিতাই বোৱাৰীক আক্ৰমণ কৰাৰ চেষ্টা কৰাৰ পাছতেই পুত্ৰ সুৰত শ্ৰুতি কলিতা আৰু লগতে পত্নীয়ে নিজ বাসগৃহ এৰি ভাড়াঘৰত থাকিবলৈ আৰম্ভ কৰে। যদিও পুনৰবাৰ মাত্ৰ এমাহ পাছতেই পিতৃয়ে এক এজাহাৰ দাখিল কৰে পুত্ৰৰ বিৰুদ্ধে সৰিয়হ আৰু নহৰু চুৰ কৰা। ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষী আৰম্ভ কৰিছে তদন্ত। হাজোৰ পৰা মৃদুল প্ৰীতম ডেকা, টাইম 8।